নমস্কার, সহজ আখল চ্যানেলটোলৈ সকলোকে স্বাগতম জানাই। মই আজি শোল মাছ ফুলকবি এখন তরকারি আপনার লগত শেয়ার করব ওলাইছো। এই তরকারিখন আমার অসমীয়া থলুয়া খাদ্য হয়, আমি সকলোৱে বনাই খাওঁই। তথাপিও মই কেনেকৈ বনাইছো তার আপনার লগত রেসিপিটো শেয়ার কৰিছো। মই ফুলকবি লৈছো, এয়া ফুলকবিখিনি টুকুৰা টুকুৰকৈ কাটি লৈছো ডাঙৰ ডাঙৰকৈ। আৰু এই ফুলকবিখিনি মই এতিয়া এটা পাত্ৰত সিজাই লম। সিজাই পেলাই পানীটো পেলাই দিম। বজাৰৰ পৰা অনা ফুলকবি সাৰ চাৰ থাকে যিহেতু, সেইকাৰণে মই সিজাই পেলাই অকণমান পানীটো পেলাই টুকি লম। টুকি লৈছোঁ আৰু তাৰ কাৰণে মই এটা পিঁয়াজ টুকুৰা টুকুৰিকৈ কাটি লৈছোঁ আৰু দুটা জলকীয়া ফালি লৈছোঁ আৰু এটা আলু মই চাৰিফাল কৰি লৈছোঁ। আদা নহৰু অকণমান পিচি লৈছোঁ আৰু দুটা বিলাহী মই ফালি লৈছোঁ ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি। আৰু এইখিনি এতিয়া মই শোল মাছ লৈছোঁ। শোল মাছকেইটো ঘৰত হালধি আৰু নিমখ দি পেলাই মই সানি ল'ম। ধুনীয়াকৈ এইখিনি সানি লৈ পেলাই মই অকণমান ভাজি ল'ম। মাছকেইটুকুৰাত হালধি নিমখ সানা হৈ গৈছে। এতিয়া মই এখন কেৰাহী পাতিছোঁ আৰু তাত মই মিঠাতেল দিছোঁ। তেলখিনি অকণমান গৰম হৈছে আৰু এইখিনি সময়তে মই মাছকেইটুকুৰা দি দিম। মাছকেইটুকুৰ দি পেলাই অকণমান ভাজি ল'ম। এতিয়া ওলোটাই দিলোঁ, মাছখন হৈয়ে গ'ল ভাজা প্ৰায়। এতিয়া মই এটুকুৰ এটুকুৰকৈ নমাই দিম। মাছকেইটুকুৰা নমাই ল'লোঁ মই। আৰু এতিয়া মই সেইখিনি তেলতে কেইটামান পাঁচফোৰণ দিছোঁ। পাঁচফোৰণখিনি অকণমান ভাজি লৈছোঁ। পাঁচফোৰণখিনি অকণমান বেছিকৈ ভাজিব লাগে, মিঠিগুটিকেইটা যেতিয়া অকণমান ক'লা হৈ যায় তেতিয়া খালে অকণমান তিতা ভাৱটো নাহে, সেইকাৰণে বেছিকৈ ভাজি লৈছোঁ। আৰু পিঁয়াজ দিছোঁ, পিঁয়াজখিনিও একেলগে ভাজি লৈছোঁ। পিঁয়াজখিনি ভজা হৈছে, ৰঙচুৱা হৈছে অকণমান। আৰু এইখিনি সময়তে মই জলকীয়াকেইটা দি দিছোঁ। জলকীয়া আৰু পিঁয়াজ ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই আদা নহৰু যিখন বটি লৈছিলোঁ প্ৰায় এক চামুচ হ'ব সেইখন দি দিছোঁ। দি পেলাই এইখিনি আৰু অকণ ভাজিম। এই ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে। এতিয়া মই সিজাই থোৱা ফুলকবি কেইডোখৰ দি দিছোঁ। ফুলকবি কেইডোখৰ অকণমান ভাজি ল'ম। তাতে মই এতিয়া কাটি থোৱা বিলাহীটো দি দিছোঁ। বিলাহী ফুলকবি একেলগে ভাজিম আৰু আলুটো যিটো কাটি থৈছিলোঁ সেইটোও দি দিছোঁ। অকণমান ভাজি ল'ম এতিয়া মই। আৰু তাতে হালধি গুড়া এক চামুচ আৰু নিমখ এক চামুচ নিজৰ সোৱাদ অনুযায়ী মই দি দিছোঁ। অকণমান লৰাই দিছোঁ আৰু এতিয়া ইয়াতে অকণমান ঢাকনি মাৰি দিম মই। পাঁচ মিনিটমানৰ কাৰণে ঢাকনিখন মাৰি দিলে বিলাহীখিনিও সিজিব, ফুলকবিও সিজিব। ঢাকনিখন উঠাই দিয়া আকৌ মই অকণমান লৰাই দিম। এই দেখিছে বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে ঢাকনি মাৰি দিওঁতে। এনেকৈ মই অলপ টাইম ভাজি লৈছোঁ চব্জিখিনি। আৰু এতিয়া জিৰা গুড়া এক চামুচ আৰু ধনিয়া গুড়া এক চামুচ মই ইয়াতে মিলাই দিছোঁ। অকণমান লৰাই দিছোঁ আৰু এতিয়া মই ইয়াতে
লৰাই ধুনিয়াকৈ হৈছে। এতিয়া মই ইয়াতে পানী দিব লাগিব। পনীয়া তৰকাৰী যিহেতু এতিয়া মই এটা ডাঙৰ বাটিত এক বাটি পানী দি দিছোঁ নিজৰ জোখমতে তৰকাৰীখন ৰাখিবৰ কাৰণে। পনীয়া তৰকাৰীয়ে হ'ব, খোল মাছ বিলাহী ফুলকবি পনীয়া এনেকুৱা জুলীয়া তৰকাৰীয়ে ভাল লাগে। এই তৰকাৰীখন এয়া উতলিছে ধুনীয়াকৈ। এই উতলি থকা অৱস্থাতে মই মাছকি টুকুৰা দি দিছোঁ। মাছে আৰু বাকী চব্জিখিনি একেলগে ধুনীয়াকৈ সিজি উতলিব, সিজিব, তেতিয়া খাবলৈ ভাল লাগিব। এইখিনিতে মই কওঁ, আপোনালোকে যদি আমাৰ ভিডিঅ'টো প্ৰথমবাৰ চাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া প্ৰায় হৈছেই, মই অকণমান ধনিয়া পাত দিছোঁ আৰু নিজৰ জোখমতে মই তৰকাৰীখন নমাই দিম। আপোনালোকে নিজৰ নিজৰ জোখমতে তৰকাৰীখিনি নমাই দিব পাৰে। এয়া এটা বাটিত মই তৰকাৰীখন নমাই দিলোঁ। বহুত সোৱাদ লগা হয় তৰকাৰীখন। এনেকৈ আপোনালোকে ফুলকবি বিলাহী আৰু মাছৰ তৰকাৰী খাব পাৰে। মই শ'ল মাছ লৈছোঁ, আপোনালোকে যিকোনো মাছ লৈ খাব পাৰে। ৰেচিপিটো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰি দিব, কেনেকুৱা পালে কমেণ্ট কৰি জনাব। এনেধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।